অসমৰ মৎস্যপালক সংস্থাই উজনি অসমলে মাছৰ ৰপ্তানি বন্ধ কৰিছে আৰু তেনে ক্ষেত্ৰত আচলতে বিভিন্ন ঠাইত দল সংগঠনসমূহে প্ৰতিকাৰ ব্যক্ত কৰিছে। আমাৰ লগত উপস্থিত আছে নগাঁৱৰ বীৰলাচি থানা সদস্যসকল আৰু আমি তেওঁলোকৰ পৰাই আপোনাৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম। দাদা কি ক'ব, আজি আপোনালোকে যিহেতু প্ৰতিকাৰ ব্যক্ত কৰিছে উজনি অসমলৈ যি মাছৰ ৰপ্তানি মৎস্যপালক সংস্থাই যি বন্ধ কৰিছে বুলি তেওঁলোকে আচলতে ঘোষণা কৰিছে, গতিকে এই ক্ষেত্ৰত আপোনালোকে কি মতামত আগবঢ়াব? নহয় চাওক, যিসকল ব্যৱসায়ীয়ে নিজকে অনা অসমীয়া বুলি ভাবে বা অসমৰ স্বাৰ্থত কাম কৰিব নিবিচাৰে বা থলুৱাৰ বিৰুদ্ধে কাম কৰিব বিচাৰে, তেওঁলোকৰ চিধা অৰ্থত এটা কথা কৈছোঁ, বীৰলাচি থানৰ তৰফৰ পৰা যদি তেনেকুৱা অসমীয়া বা অসমৰ পৰিপন্থী কাম কৰে তেওঁলোকক উজনি অসম কি নগাঁও কোনো স্থানতে কোনো ব্যৱসায় অকল মৎস্য নহয় শাক পাচলিৰ পৰা আদি কৰি যিকোনো ব্যৱসায় তেওঁলোকক কৰিবলৈ দিয়া নহ'ব, সেইটো চিধা কথা। যিকোনো মন্তব্য দিয়াৰ আগত তেওঁলোকে এবাৰ স্পষ্ট কৰক যে তেওঁলোকে অসমীয়া নে নাই অনা অসমীয়া। যদি নিজকে অনা অসমীয়া বুলি ভাবে তেতিয়া কোনো ক্ষেত্ৰতে কোনো ব্যৱসায় তেওঁলোকক ইয়াত স্থান দিয়া নহ'ব, সেইটো বীৰলাচি থানাৰ স্পষ্ট কথা। মিয়া খেদা অভিযান চলি আছে, তাৰে কিবা প্ৰভাৱ বুলি ভাবে নেকি বোলে? নহয় চাওক, কিছুমানে ইয়াক ধৰ্মীয়কৰণ কৰিব বিচাৰিছে। কথা হ'ল, আমি সদায় এটা কথা কৈ আছোঁ, যদি খিলঞ্জীয়া বুলি নিজকে ভাবে আমাৰ লগত থাকক, অসমৰ বাবে কাম কৰক, অসমীয়াৰ বাবে কাম কৰক, আৰু যদি নিজকে খিলঞ্জীয়া বুলি নাভাবে, অসমীয়া বুলি নাভাবে, তেওঁলোকৰ বিৰুদ্ধে আমি সদায় পদক্ষেপ গ্ৰহণ কৰিম। হয়, আপোনাৰ ওচৰত আহিছোঁ, কি ক'ব, যিহেতু সন্দেহযুক্ত বাংলাদেশী খেদাব লাগে বুলি যে এটা অভিযান চলি আছে, এই তাৰ কিবা প্ৰভাৱ বুলি ভাবে নেকি, যাৰ কাৰণে আজি উজনি অসমলৈ মাছৰ যি ৰপ্তানি বন্ধ হৈছে? যদি তাৰ পৰিপ্ৰেক্ষিতত যদি তেওঁলোকে এই কাম কৰিছে তেন্তে হয় তেওঁলোককতো খেদোৱাটো নিশ্চিত, সেইটো তেওঁলোকক খেদোৱাৰ লগতে তেওঁলোকৰ বাকী লোকসকলৰ সকলো ব্যৱসায় আমি মাছৰ অকল মাছ বুলি নহয় সকলো ব্যৱসায় আমি বন্ধ কৰি দিবলৈ সাজু আছোঁ আৰু বন্ধ কৰি দিমেই তেওঁলোকৰ। আৰু পৰৱৰ্তী কিবা আপোনালোকে আজিৰ পিছত তেওঁলোকৰ মাছৰ এখন গাড়ীও বৰবজাৰ নগাঁও মৰিগাঁও গুৱাহাটী এখন গাড়ীও সোমাব দিয়া নহয় আৰু সোমাব নোৱাৰে, এখন গাড়ীও নোৱাৰে তেওঁলোকৰ। হয়, এয়া নিশ্চয়কৈ আপোনালোকক আমি প্ৰতিক্ৰিয়া দেখুৱালোঁ নগাঁও জিলা সমিতিৰ যি বীৰলাচি থানা বিভাগীয়সকল আছে, আমি তেওঁলোকৰ পৰাই যি ফোন দাবলৈ চেষ্টা কৰিলোঁ। আচলতে যি উজনিলৈ যি মাছৰ ৰপ্তানি বন্ধ কৰিছে নগাঁৱৰ মৎস্যপালন সংস্থাই আৰু তাৰ পৰিপ্ৰেক্ষিতত আচলতে চৌধে যি প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু আমি নগাঁও জিলা সমিতি বীৰলাচি থানাৰ পৰা প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিলোঁ।